শিলচরে শুরু অসম সাহিত্য সভার তৃতীয় কার্যনির্বাহকের পূর্ণাঙ্গ অধিবেশন ঐক্য শান্তি ও সমন্বয়ের অঙ্গীকারে দুই দিন ব্যাপী বর্ণাঢ্য কর্মসূচির মধ্য দিয়ে শিলচরের বঙ্গভবনে শুরু হয়েছে অসম সাহিত্য সভার দুই হাজার পঁচিশ সাতাইশ কার্যবর্ষের তৃতীয় কার্যনির্বাহী পূর্ণাঙ্গ অধিবেশন শনিবার সকালে কাছাড় জেলা সাহিত্য সভার সভাপতি ডক্টর যোগেশ্বর বর্মনের হাতে পতাকা উত্তোলনের মধ্য দিয়ে কর্মসূচির সূচনা হয় পরিস্থিতি তৎপন্ন নাম নথিভুক্তিকরণের পর অধিবেশনের উদ্বোধন করেন অসম সরকারের মন্ত্রী ও আদরণী সমিতির কার্যনির্বাহী সভাপতি কৌশিক রায় অনুষ্ঠানের সূচনা হয় জুবিন গার্গের গান দিয়ে হাজারিকা জনপ্রিয়া প্রসাদ জুবিন গার্গের করেন অতিথিরা অধিবেশন পরিচালনা করেন অসম সাহিত্য সভার সভাপতি ডক্টর বসন্ত কুমার গোস্বামী এদিন বরাক বৈভব স্মৃতিগ্রন্থ গ্রন্থ সভার পত্রিকা ও বার্তা উন্মোচন করেন পর্যায়ক্রমে মন্ত্রী কৌশিক রায় কাছাড়ের পুলিশ সুপার নুমাল মাহাত্মা শিলচরের বিধায়ক দীপান চক্রবর্তী সভার উপসভাপতি পদুম রাজ খোয়া এবং প্রধান সম্পাদক দেবজিৎ বরা অধিবেশনে উপস্থিত ছিলেন অসমের বিভিন্ন প্রান্ত থেকে আগত সাহিত্য সভার কর্মকর্তা ও সদস্য বৃন্দ আজি আমার শিলচর শহর অসম সাহিত্য সভার দুদিনিয়া কার্যনির্বাহ সভা অনুষ্ঠিত হয়েছে যা উনিশশো ছিয়াশি সনত হাইলাকান্দি পূৰ্ণ অধিৱেশন হৈছিলে আৰু প্ৰথমভাগ কাৰ্যনিৰ্বাহ বৰাক উপত্যকাৰ শিলচৰ চহৰত অনুষ্ঠিত হৈছে মই ভাবোঁ যে অসম সাহিত্য সভাৰ শিলচৰ যি অধিৱেশন এই অধিৱেশন বৰাক আৰু ব্ৰহ্মপুত্ৰৰ মাজত আমাৰ যি সম্পৰ্ক এই সম্পৰ্ক আৰু আন্তৰিক কৰিব আৰু গভীৰতা কৰিব আৰু মই অসম সাহিত্য সভাক আজিৰ সভাত আমি সকলোকে অনুৰোধ কৰিছোঁ যে আমি যেনেকৈ ইয়াতে আমি লাচিত বৰফুকনৰ চাৰিশ বছৰ উদযাপন উপলক্ষে আমি শিলচৰত মূৰ্তি স্থাপন কৰিছোঁ আমি অহা দিনত ভূপেন হাজৰিকা দেৱৰ ইয়াতে মূৰ্তি স্থাপন কৰিম আৰু মই অসম সাহিত্য সভাকো অনুৰোধ কৰিছোঁ যে অসম অসম সাহিত্য সভাৰ নেতৃত্ব লৈ লীড লৈ অসমৰ প্ৰতিখন জিলাতে ইয়াতে বিশ্বকবি ৰবীন্দ্ৰনাথ ঠাকুৰৰ জন্ম জয়ন্তী পালন হয় তেওঁলোকৰ কেলেণ্ডাৰত যাতে এইটো অন্তৰ্ভুক্ত কৰি এইটো যাতে এনেকৈ ব্যৱস্থা হয় এই অনুৰোধ আমি কৰিছোঁ আৰু মই ভাবো আজি যি মেগাজিন ইয়াতে ওলাইছে গ্ৰন্থ যিটো উন্মোচন হৈছে ইয়াৰ বৰাক উপত্যকা সকলোৱে এইটোতে তেওঁলোকৰ যে এই অধিৱেশ আমাৰ কাৰ্যনিৰ্বাহক বৰাক আৰু ব্ৰহ্মপুত্ৰৰ মাজত যি এক সময়ত যি মানসিক দূৰত্ব কোনো এক সময় আছিল আছিলে সেই মানসিক দূৰত্বক অৱসান কৰি এক মেট্ৰিত এক মেইল এক সম্প্ৰীতি বন্ধনত আগুৱাই লৈ যাব অ' এইটো এটা বৰ ডাঙৰ কথা কাৰণ চন্দ্ৰকান্ত সন্দিকৈৰী ভৱনৰ অহা দুই ডিচেম্বৰত এশ বছৰ সম্পূৰ্ণ হ'ব তাৰ বাবে যোৰহাট হিলছৰ হাইলাকান্দি আৰু শ্ৰীভূমিত চন্দ্ৰকান্ত সন্দিকৈৰ ভৱনৰ আৰ্হিৰে এটা ভৱন সাহিত্যসভা ভৱন নিৰ্মাণ এইটো এটা গুৰুত্বপূৰ্ণ ভূমিকা আছিলে আৰু অসম এছ'চিয়েচন ছিংগাপুৰ অঁ ছিংগাপুৰৰ অসম এছ'চিয়েচনৰ যিজন আগতে সম্পাদক আছিল তেওঁ আছিলে অভিমন্যু তালুকদাৰ আৰু তাৰ সভাপতি আছিলে ৱাজিদ বুলি এজন কিন্তু এতিয়া তেওঁলোকৰ লগত আমি বহুত ধৰণৰ যোগাযোগ কৰিছোঁ কিন্তু তেওঁলোকৰ ফোনবিলাক অফ হৈছে বা ফোনটো ৰিচিভ কৰা নাই গতিকে উপায় নাপালে আমি যদি কিছুদিন বাট চাওঁ চৰকাৰে কি ব্যৱস্থা লয় নহ'লে অসম সাহিত্য সভাই নিজাববীয়াকৈ তালৈ গৈ হ'লেও আমাৰ প্ৰতিনিধি দুই এজন গৈ হ'লেও তেওঁলোকক তালৈ মতাটো জৰুৰী বুলি আমি অনুভৱ কৰিছোঁ কাৰণ তেওঁলোকক সম্পূৰ্ণ সুৰক্ষা অসম চৰকাৰে দিব গতিকে তেওঁলোক আহি তদন্ত প্ৰক্ৰিয়াত সৰ্বতোপ্ৰকাৰে সহায় সহযোগ কৰক অসম সাহিত্য সভাই Be a part of the biggest movement of northeast India.